সোমবারে নিশা জখলা বন্ধা ট্রাকরে মুখামুখি সংঘর্ষত নিহত এস আই জুনমণি রাভার মাতৃয়ে আনিছে গুরুতর অভিযোগ। দুর্ঘটনার পূর্বরে পড়া মাতৃয়ে ফোন করে আছিল জুনমণিক, ফোন ধরা নাছিল জুনমণিয়ে, ফোন ধরেছিল আভা জ্যোতি রাভায়। জনাইছিল জুনমণিক এস পিয়ে জেরা করে থাকার কথা। মই 10টা বজাত ফোন করেছো, তাই মোর ফোন তো রিসিভ করেছে, চাচুন আভা জ্যোতি রাভাক ফোন করাছুন, মই ছোৱালীটোর কথা সুধু কত গৈছে, কি কইছে ছোৱালী তো লুকাই আছে, এতিয়া মিডিয়ায় কিবা এনে হয় নহয় কিবা বজাই আছে যে সেইটো কারণে জুনমণিয়ে লুকাই আছে, জুনমণিক কিবা টকা খাওয়া বদনাম দি ফেলে মিডিয়ায় বজাই আছে, এইটো কারণে জুনমণি লুকাই আছে মাই। হ্যাঁ মই কইছো চুয়া 10টা বাজার লিগি মোর ছোৱালীটোই রিসিভ করেছে, তারপর কল করেছো রিসিভ করা নাই, তারপর আরো কল করেছো বা 11:30 মানত তেতিয়া ক রিংটন বাজি আছে রিসিভ করা নাই, তেতিয়া মই ভাবিছো কেস লিখি আছে নেকি আজি এস পি মেমে গালি দিয়া কারণে, এস পি মেমে তাইক বেলে বহুত গালি দিছে, গালি দিয়ার কারণে আজি তাই লিখি আছে অপায়, আজি তাতে রাতিপুয়া লাগে লিখিব সাগে, কেতিয়াবা কেতিয়াবা লিখে 12টা 1টা বাজার লাগে লিখে, মই হেনেকে ভাবিছো। ও মা সিহতে বেলেগ পলিটিক্স, ও মা সিহতে বেলেগ পলিটিক্স মই বুঝিয়ে নাপালো। দুর্ঘটনার পাছতেই জুনমণির ঘরলৈ তালাচী চলাবলৈ অহা নগাঁও আরক্ষীর শীর্ষ বিষয়াই মাতৃক জনোৱা নাছিল দুর্ঘটনাত জুনমণির মৃত্যু হয়েছে বুলি। জুনমণির মাতৃর মোবাইল ফোনটো লৈছিল আরক্ষী বিষয়াই, ডিলিট করে পেলোৱা হয়েছিল মাতৃলৈ অহা জুনমণির ফোন কলর হিস্ট্রি। ৰজা বুলি কিনে হেৰি অচি আছে আছে আৰু মাইকীজনীৰ নাম কি বাইদেউ? নাজানো আমি, কিন্তু আমি বেয়া পাইছো, কিয় কৰিছে কিবা এটা কাৰণ আছে তেওঁলোকে জানে কি জানি, সেইটো কাৰণে সেইখিনি কাম কৰিছে, ৰাতি ৰাতিয়ে কৰিছে, মানে 6টা 7টা কেইটা বাজাত কেইটা বাজাত দেখাইছিল? ৰাতিপুৱা ৰাতিপুৱা কি হৈছিল 6 মে'ৰ নিশা? নগাঁও আৰক্ষীৰ এগৰাকী শীৰ্ষ বিষয়াই জুনমণিক প্ৰেৰণ কৰিছিল লখিমপুৰৰ বঙালমৰালৈ। নকল ফোনৰ চক্ৰৰ বিৰুদ্ধে অভিযান চলাবলৈ পঠাইছিল জুনমণিক, লগত গৈছিল শীৰ্ষ বিষয়াগৰাকীৰ 4 ইনফৰ্মাৰ। বঙালমৰা আৰক্ষীৰ সহযোগত চলাইছিল অভিযান, অভিযান কালত নাওবৈচা আৰক্ষী থানাৰ এলেকাত প্ৰৱেশ কৰে দলটোৱে, এই কথা গম পোৱা নাছিল জুনমণিয়ে, সেইবাবে জুনমণিয়ে এই অভিযানৰ বিষয়ে জনোৱা নাছিল নাওবৈচা আৰক্ষীক। ইয়ালে তেওঁ নতুন নগালে গুচি গৈছিলে, ইয়ালে অহা নাই, নাই নাই ধৰাৰ পিছত আপোনাক ইনফৰ্ম কৰিছিলে নেকি? নাই নাই কোনো ধৰণৰ ইনফৰ্ম অহা নাই, সেইটোতো কৰিব লাগে নহয় জানো? হয় সেইটো কৰিব লাগে, মানে আপোনালোকৰ সহায় নলৈকে তেওঁ নিজাবীয় উপায় ফোন চলাইছে? কোনো ভিডিপি গাঁৱৰ পৰা কোনো লৈ অহা নাছিলে তেওঁলোকে, নিজাভাৱে আহিছিল, ইনফৰ্ম কৰা নাই। সেই অভিযান কালতেই জুনমণিয়ে আটক কৰিছিল আজগৰক, দলটোৱে আজগৰৰ ককায়েক আহমদৰ পত্নীৰ পৰা 80,000 টকাৰ উপৰিও আহমদৰ ৰঙা ব্ৰিজা গাড়ীখন লৈ আহিছিল। লখিমপুৰ জিলাৰ সীমা শেষ হোৱাৰ পাছতেই এখন ধাবাত আহমদ আহি জুনমণিৰ হাতত 6 লাখ টকা আদায় দিছিল, বিনিময়ত আজগৰ আৰু ব্ৰিজা বাহনখন গতাই দিছিল জুনমণিৰ নেতৃত্বত যোৱা দলটোৱে। আনহাতে এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ সৈতে নাম সাঙুৰ খাইছে নাওবৈচা থানাৰ ভাৰপ্ৰাপ্ত বিষয়া সঞ্জীৱ বৰাৰ। বিষয়াগৰাকীয়ে জুনমণিক হত্যাৰ ভাবুকি দিছিল বুলি বিস্ফোৰক অভিযোগ আনিছে হাছিনা বেগম নামৰ এগৰাকী মহিলাই। মেম এনেকুৱা যদি কিছুমান মোৰ হাতত তথ্য আছে, মই নাৰায়ণপুৰ অচিত নিজে ফোন কৰি মানুহ ধৰাইছো, তাৰতো মোৰ যদি কেছ হয় তেতিয়া নাৰায়ণপুৰ অচিৰ ওপৰত কি হ'ব লাগে মই এইটো জনাম আৰু ওপৰত। নাৰায়ণপুৰ কেনেকে মোৰ ওপৰত কেছটো ল'লে? মই পাৰ্টিটো ধৰালো,
তোমার উপরতে কোনো কেস নাই, কিন্তু তোমার যেগুলা মানুহ তুমি এগেইনষ্টে কৰিছা সিহঁতৰ কিবা ষ্টেটমেণ্ট তোমাৰ নাম আহিব পাৰে নহয়, ঠিক আছে? তুমি আগতে তুমি যিমান কলো তুমি আগতে কিবা কিবি কেছত আছা, হাসিনা বেগমৰ অভিযোগে খলকনি তুলিছে আৰক্ষী মহলত। যোৱা 13 তাৰিখে আমি তেখেতৰ ভাতৃক নাৰায়ণপুৰ থানাত আমি কোৱাৰ্ট কৰি দিছিলোঁ নকলখনৰ কেছতে। সেইটো সেই তেওঁলোক আখিৰ মোবাইল কৰিব পাৰে। মইতো কোনো ভাবুকি দিয়া নাই ৰাখিলে। ওমেন পুলিচ আমাৰ লৈ গৈছে, WSI পূবালী গগৈ গৈছিলে সেইদিনা নাৰায়ণপুৰ থানাৰ পৰা আহিছিলে, তেওঁ গৈছিলে, তেখেত গৈছিলে আমাৰ লগত। তেওঁ ভায়েকক ধৰা হৈছে, ধৰাই পেলাই তাৰ পৰা সম্পূৰ্ণ মিছা কথা। মই তেখেতক কেতিয়া ভাবুকি দিলোঁ? তেওঁ ক'ব পাৰে, তেওঁ ক'ব পাৰে, তদন্ত আহিব তেতিয়া। আপুনি জুনমণি ৰাভাৰ লগত এই অভিযানটোৰ পিছত কথা হৈছিল নাই? নাই, মোৰ কোনো ধৰণৰ কথা হোৱা নাই তেখেতৰ লগত। এতিয়ালৈকে কথা হোৱা নাই, কথা হোৱা নাই। ইফালে জুনমণি ৰাভাৰ বিৰুদ্ধে উঠা অভিযোগৰ তদন্ত কৰি থকা লখিমপুৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ৰুণা নেওগক গাঁওৰক্ষী বাহিনীলৈ বদলি কৰা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নবভাৰতৰ কথা।